বেলতৰ যি ফলাফল লাভ কৰা হৈছে সেই পোষ্টেল বেলতৰ আধাৰত এইখিনি অগ্ৰগতি আমি এতিয়ালৈকে পাইছোঁ আৰু আমাৰ হাতত হয়তো খবৰ আহি আছে প্ৰতিটো মুহূৰ্তত আপডেট আহি আছে আৰু প্ৰতিটো মুহূৰ্তত সেই আপডেটৰ লগে লগে আমি জনাই গৈছোঁ অৰ্থাৎ হায়দৰাবাদত যি আমাৰ লাইভ ৰিজাল্ট হাব আছে ইয়াত অসম পশ্চিমবংগ তামিলনাডু কেৰালা এই পুডুচেৰী এই প্ৰত্যেক প্ৰতিখন ৰাজ্যৰ পৰা ইয়াৰ ৰিজাল্ট হাবত খবৰ আপডেট আহি আছে আৰু সেই আপডেটৰ আধাৰত আমি ইয়াৰ পৰা দেখুৱাই গৈছোঁ আপোনালোকক কোনখন আসনত কিমান আগবাঢ়ি আছে এইফালে আছে আমাৰ অসম নিউজ 18 অসম নৰ্থ ইষ্টৰ যি প্ৰতিনিধিসকল আছে প্ৰতিটো মুহূৰ্তত তেখেতসকলে আপডেট লৈ আছে আৰু সাংবাদিকসকলে যি ভোটকেন্দ্ৰত থকা সাংবাদিকসকল আছে তেওঁলোকে লোৱা আপডেটৰ আধাৰত আমি এইখিনি দেখুৱাই থাকিবলৈ আপোনালোকক দ্বাৰৰ বাতৰি দ্বাৰে দি থাকিবলৈ সক্ষম হৈছোঁ ৰশ্মিতা নিশ্চয় নৱজিত দেখিবলৈ পোৱা গৈছে যে পূৰ্বতকৈ এইবাৰ পোষ্টেল বেলটৰ যি সংখ্যা বা যি যোনে ভোট দান কৰিছে তাৰ সংখ্যা বৃদ্ধি পাইছে পুনৰ আপোনাৰ কাষলৈ যাম কিছু সময় পিছতে পুনৰ আমি সংযোগ স্থাপন কৰিম কিন্তু এই মুহূৰ্তত আমি খবৰ আমি জনাইছো যে ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটে 16খন আসনত ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছ মহাজোঁটে 11খন আসনত অগ্ৰগতি লাভ কৰি আছে নৱজিত পুনৰ আপোনাৰ কাষলৈ আহিছো আৰু দেখিবলৈ পোৱা গৈছে যে পোষ্টেল বেলটৰ সংখ্যা যিহেতু পূৰ্বতকৈ আমি এইবাৰ যিহেতু জ্যেষ্ঠ যিসকল নাগৰিক আছে তেওঁলোকৰ ভোটগ্ৰহণ ভোটগণনা এবাৰ গতিকে কিছু সময়ৰ হয়তো প্ৰয়োজন হ'ব এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে হীৰক জ্যোতিমালাকা হীৰক আপোনাৰ কাষলৈ আহিছোঁ আৰু 8 বজাৰ পৰা যিহেতু ভোটগণনা আৰম্ভ হৈছে হীৰক শেহতীয়া কি কি খবৰ লাভ কৰিছে কোন সমষ্টিত কোনসকল প্ৰাৰ্থী অগ্ৰগতি লাভ কৰিছে আপুনি খবৰ জনাওক ভাস্কৰ আছে আমাৰ সৈতে ভাস্কৰ আপুনি যদি শুনিছে আপুনি আমি আপোনাৰ পৰা জানিব বিচাৰিছো আপোনাৰ হাতত এই মুহূৰ্তত কি কি খবৰ আহি পৰিছে ভাস্কৰ চাওক যিহেতু মই আমিনগাঁৱত আছোঁ ইতিমধ্যে কামৰূপ গ্ৰাম্যৰ 4টাকৈ যি সমষ্টি সেই 4টা সমষ্টিৰ ভোট গণনা ইতিমধ্যে আৰম্ভ হৈছে আৰু ছয়গাঁও বকু পলাশবাৰী লগতে যিহেতু হাজো সমষ্টিত আছে এই 4টা সমষ্টিৰ যি ভোট গণনা সেই ভোট গণনা 8 বজাৰ লগে লগে প্ৰথম বেলটৰ যি ভোট গণনা সেয়া আৰম্ভ হৈছিল আৰু 7 বজাৰ পৰা হয়তো ইতিমধ্যে যি ভোট গণনা সেয়া আৰম্ভ হৈছে আৰু এই মুহূৰ্তত মই সেই 4টা সমষ্টিৰ যি নিৰ্বাচনী ফলাফল যিহেতু 26জনকৈ প্ৰাৰ্থী অৱতীৰ্ণ হৈছে আৰু 4জনৰ প্ৰাৰ্থী যি ভাগ্য সেই ভাগ্য উদয় হ'ব এই মুহূৰ্তত মোৰ লগত আছে সতীৰ্থ সাংবাদিক ৰন্তু বৈশ্য আছে মই তেওঁৰ পৰা প্ৰথমে জানিম এই কামৰূপ গ্ৰাম্যৰ এই 4টা সমষ্টিৰ সামগ্ৰিক যি ৰাজনীতিৰ যি পৰিৱেশ আজি যি চূড়ান্ত যি ফলাফল বা চূড়ান্ত যি ভাগ্য নিৰ্ণয় হ'ব সেই সম্পৰ্কে আমি শেহতীয়া যি আপডেট সেই সম্পৰ্কে আমি পোনে পোনে তেওঁৰ কাষলৈ যাম দাদা যিহেতু ইতিমধ্যে ভোট গণনা আৰম্ভ হৈছে 4টা এটা আকৰ্ষণীয় সমষ্টি আপুনি যিহেতু ইয়াত এজন স্থানীয় সংবাদদাতা আছে গতিকে 4টা সমষ্টিৰ ৰাজনীতি যদি বিশ্লেষক আপুনি চাই কি দেখিছে কি হ'ব এবাৰ কামৰূপ জিলাৰ মুঠ 6টা সমষ্টি তাৰে 2টা সমষ্টি ৰঙিয়া মহকুমাৰ অন্তৰ্গত ৰঙিয়া মহকুমাত ভোটগণনা চলি আছে আৰু ইয়াতে 4টা সমষ্টি পলাশবাৰী বকু ছয়গাঁও আৰু হাজো সমষ্টি ভোটগণনা চলি আছে কামৰূপ জিলাৰ আমিনগাঁও উপায়ুক্ত কাৰ্যালয়ত আৰু এই 4টা সমষ্টি যদি আমি চোৱা যায় ইয়াৰে এটা সমষ্টি বিশেষকৈ ছয়গাঁও সমষ্টিটো সংখ্যালঘু বসতি প্ৰধান সমষ্টি আৰু ইয়াত সংখ্যালঘু ভোটাৰে নিশ্চয় দিশ নিৰ্ণয় কৰিব আৰু বাকীকেইটা সমষ্টিৰ ভিতৰত হাজোতো কিছু সংখ্যালঘু ভোটাৰ আছে আৰু এই 4টা সমষ্টিত বিশেষকৈ মিত্ৰজোঁট আৰু মহাজোঁট কংগ্ৰেছ বিজেপিৰ মাজতে প্ৰতিদ্বন্দ্বিতা হোৱাৰ কথা চান্স আছে আৰু ইয়াৰ বিশেষকৈ হাজো সমষ্টিটোত ব্যতিক্ৰম হাজো সমষ্টিটোত যিহেতু দুলু আহমেদ এজন হেভিৱেইট প্ৰাৰ্থী এ জে পি দলৰ প্ৰাৰ্থী আৰু গতিকে তাত তিনিগুণীয়া প্ৰতিদ্বন্দ্বিতাও হ'ব পাৰে আৰু নিশ্চয়কৈ দুলু আহমেদ আৰু হাজোৰ সুমন হৰিপ্ৰিয়া বিজেপিৰ প্ৰাৰ্থী তেওঁৰ মাজতে প্ৰতিদ্বন্দ্বিতা হোৱাৰ চান্স আছে আৰু বিশেষকৈ দক্ষিণ কামৰূপৰ সমষ্টিকেইটাৰ ভিতৰত ছয়গাঁও সমষ্টিত যিহেতু সংখ্যালঘু ভোটাৰ যথেষ্ট আছে সংখ্যালঘু ভোটাৰে নিৰ্ণয় কৰিব আৰু ছয়গাঁওটো আপোনাৰ কংগ্ৰেছৰ দুৰ্গ বুলি কোৱা হয় বিগত নিৰ্বাচনত 2016 নিৰ্বাচনত বিশেষকৈ বকু আৰু ছয়গাঁও কংগ্ৰেছৰে আছিল আৰু বাকী 2টা সমষ্টিত বিজেপিৰ আছিল এইবাৰ যিহেতু সংখ্যালঘু ভোটাৰৰ কোনো খেলি মেলি হোৱা নাই যিহেতু দৃঢ়ভাৱে আছে গতিকে সেই 2টা সমষ্টিত কংগ্ৰেছে কিছু প্ৰভাৱ বিস্তাৰ কৰিব পাৰে আৰু বাকী পলাশবাৰী সমষ্টিত নতুনকৈ হেমাংগ ঠাকুৰীয়া বিজেপি দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে গতিকে হেমাংগ ঠাকুৰীয়াৰো বিশেষ প্ৰভাৱ নোহোৱা নহয় 2011 চনত যদি মোৰ ভুল নহয় 2011 চনত হেমাংগ ঠাকুৰীয়াই নিৰ্বাচন খেলিছিল সেইবাৰ কিন্তু পৰাজয় বৰণ কৰিব লগা হৈছিলে মালিৰ হাতত হয় হয়
আৰু যতীন মালী একেধাৰে কেইবাবাৰ নিৰ্বাচিত হৈছিল গতিকে যতীন মালীৰ প্ৰভাৱ আছে আৰু যতীন মালী আৰু হেমাংগ ঠাকুৰীয়াৰ মাজতে কণ্টেষ্ট হ'ব আৰু প্ৰতিদ্বন্দ্বিতা হ'ব আৰু বিশেষকৈ যতীন মালীৰ কিছু এই নিৰ্বাচনী প্ৰেক্ষাপটত যতীন মালীৰ কিছু নিষ্পাপ হৈছে ছবিখন হেমাংগ ঠাকুৰীয়া যিহেতু অলপ বিজেপিৰ ঢৌ চলি আছে গতিকে বিজেপিৰ প্ৰাৰ্থীজনৰ সততে চৰ্চা চলিছে তেওঁৰ হেমাংগ ঠাকুৰীয়া চৰ্চা চলি আছে আৰু আমি যদি হাজোৰ কথা ক'ব যাওঁ হাজোত সুমন হৰিপ্ৰিয়া সুমন হৰিপ্ৰিয়াৰ খেতি সবল হৈ আছে একেদৰে আছে আৰু বিজেপিৰ যিহেতু এইবাৰ আকৌ এটা